नमस्कार সকলোকে নিহাৰ সায়েন্স অনলাইন ইউটিউব চেনেলত সকলোকে স্বাগতম জনাইছো। আজি আমি কথা পাতিম শ্বসনৰ ওপৰত, শ্বসন মানে ৰেস্পিৰেচনৰ ওপৰত। আমি আগৰ ক্লাছ দুটাত পঢ়ি আহিছো, প্ৰথমতে আমি হৃদযন্ত্ৰৰ ওপৰত পঢ়িলোঁ আৰু তাৰপিছত পঢ়িলোঁ আমি মানুহৰ পৰিপুষ্টিৰ ওপৰত। আজি পঢ়িম শ্বসন। মই যে কৈছিলোঁ মানুহৰ পৰিপুষ্টিত খাদ্যবিলাক একেবাৰে ক্ষুদ্ৰ ক্ষুদ্ৰ সৰল হৈ মেলি ৰক্তজালিকা দি বিভিন্ন কোষলৈ গুচি যায়। তাৰপিছত কি হয়, কোষবিলাকত গৈ পালে এতিয়া কোষবিলাকত সেই খাদ্যবিলাকৰ পৰা শক্তি বনিব লাগিব, তেতিয়াহে আমি শক্তিটো দি আমাৰ বিভিন্ন ধৰণৰ কামবিলাক কৰিব পাৰিম। গতিকে কি হয়, এই যে কৈছিলোঁ চবতকৈ সৰু কি আছিলে, গ্লুক'জ। হয়, গ্লুক'জ আছিলে, এমাইনো এচিড আছিলে, বেলেগ বেলেগ। তো গ্লুক'জ সদায় আমাৰ গ্লুক'জবিলাকে খাদ্যলৈ ব্যৱহাৰ হয়। এতিয়া চাবা কি হৈ আছে, প্ৰথমত খাদ্যবিলাক যে এই শক্তিলৈ পৰিৱৰ্তন হ'ব লাগিব, তাৰ বাবে খাদ্যবিলাকৰ দুটা পদ্ধতিৰে হয়তো শক্তি প্ৰস্তুত হ'ব, হয়তো অক্সিজেন থকাত হ'ব নাইবা অক্সিজেন নাথাকোঁতে হ'ব। এতিয়া কি হ'ব তোমাক মই চাই আছোঁ। প্ৰথমতে গ্লুক'জটো কোষৰ কোষ পৰশত যাই পাব। কোষ পৰশত কি হ'ব, প্ৰথমতে গ্লুক'জটো ছটা কাৰ্বনযুক্ত হয়, কাৰ্বনযুক্ত অণু হয়, ছটা কাৰ্বনযুক্ত, সেইটো ভাঙি মেলি পাইৰুভেট বনিব। সেইটো কোষ পৰশত চবৰ কাৰণে বনিব। কোষ পৰশত তিনিটা কাৰ্বনযুক্ত পাইৰুভেট বনিলে, ইয়ালৈকে ঠিকে আছে। তাৰপিছত কি হ'ব, যেতিয়া অক্সিজেন নাথাকিব, অক্সিজেন ক'ত নাথাকে, যেনেকৈ ইষ্টৰ তাত নাথাকে, যেনেকৈ যোনবিলাক এককোষী জীৱ থাকে, ইষ্ট থাকে যেনেকুৱা, সিহঁতৰ তাত নাথাকে। তো সিহঁতৰ তাত কি হয় জানানে, সিহঁতৰ তাত কিনবন বুলি এটা প্ৰক্ৰিয়া হয়, যোনটোক ফাৰ্মেণ্টেশ্যন বুলি কয়, বুজিছা। তো কি হৈছে চোৱা, অক্সিজেন যেতিয়া নাথাকিব তেতিয়া ইষ্ট কোষত কি হ'ব, মই ৰঙা পেনেদি ক'ত ক'ত হৈ আছে দেখাই আছোঁ আৰু কলা দি মই দেখাইছোঁ অক্সিজেন আছেনে নাই সেইটো দেখাইছোঁ। এতিয়া ইষ্ট কোষত কি হ'ব, যোনটো পাইৰুভেট আছিলে পাইৰুভেটটো ভাঙি মেলি ইথানল বনি যাব আৰু কাৰ্বন ডাই অক্সাইড বনি যাব আৰু শক্তি বনি যাব। ইথানলটো দুটা কাৰ্বনযুক্ত এটা অণু হয়। হ'ল, এই যে অক্সিজেন অনুপস্থিতিত এই যে পাইৰুভেটটো ভাঙি মেলি ইথানল হৈছে, এই প্ৰক্ৰিয়াটোক কোৱা হয় অবাত শ্বসন বুলি, মানে এনাৰোবিক ৰেস্পিৰেচন, কাৰণ অক্সিজেন ইয়াত দৰকাৰ হোৱা নাই কাৰণে ইয়াক কোৱা হয় অবাত শ্বসন বুলি। ঠিকে আছে, এতিয়া আমাৰ অবাত শ্বসন আমি গম পালোঁ। এতিয়া আমি চাব লাগিব মাইটোকণ্ড্ৰিয়াত কি হয়। মাইটোকণ্ড্ৰিয়া দেখিছা, মাইটোকণ্ড্ৰিয়াত কি হ'ব, পাইৰুভেটটো অক্সিজেন যেতিয়া থাকিব, মানে আমাৰ তাততো অক্সিজেন আমাক লাগে, আমাৰ তাত কি হয় যেতিয়া অক্সিজেন থাকিব, সেই পাইৰুভেটটো ভাঙি মেলি কাৰ্বন ডাই অক্সাইড, পানী আৰু শক্তি বনি যাব। পানী বনি যাব আৰু কাৰ্বন ডাই অক্সাইড আৰু শক্তি বনি যাব। কাৰ্বন ডাই অক্সাইড তিনিটা বনিব, মানে তিনিটা পাইৰুভেট তিনিটা কাৰ্বনযুক্ত আছিল যে, সেইকাৰণে কাৰ্বন ডাই অক্সাইড তিনিটা কাৰ্বন ডাই অক্সাইড বনিব, মনত ৰাখিবা, তিনিটা কাৰ্বন ডাই অক্সাইড বনিব, সেইটো মনত ৰাখিবা। হ'ব, সেইটো হৈ গ'ল। আৰু কেতিয়াবা কি হয় জানানে, আমি যে কওঁ যে আমি বেছি দৌৰা দৌৰি কৰিলে, বেছি কিবা কৰিলে আমাৰ যে ভৰিত যে ক্ৰেম্প হৈছে বুলি কওঁ, যে আমি ভৰি বহুত বিষাইছে বুলি কওঁ, যে তেতিয়া কি হয় জানানে, যেতিয়া সেইখিনি বেছি দৌৰা দৌৰি কৰা মানে কি, সেই মাকফেকিখিনিত বা সেই পেশীখিনিত অক্সিজেন কমি গৈছে। অক্সিজেন কমিলে কি হয়, সেই পাইৰুভেটটোই কাৰ্বন ডাই অক্সাইড বনাব নোৱাৰে, তেতিয়া কি বনায় জানানে, তেতিয়া লেক্টিক এচিড বনায়, যোনটো এটা তিনিটা কাৰ্বনযুক্ত অণুৱে হয় আৰু লগত শক্তি বনাই দিয়ে, যাতে সেই যেতিয়ালৈকে আমি অক্সিজেন ভালকৈ নাপাওঁ এই শক্তিখিনি তথাপিতো পাই থাকে সেই পেশীখিনি, সেইকাৰণে বনাই দিয়ে। গতিকে গম পালা শক্তি কেনেকৈ বনায়, তিনিটা প্ৰকাৰত বনে। গ্লুক'জ ছটা কাৰ্বনযুক্ত হয়, প্ৰথমতে কোষ পৰশত পাইৰুভেট বনিব তিনিটা কাৰ্বনযুক্ত, তাৰপিছত কি হ'ব, ইষ্টকোষত অক্সিজেন অনুপস্থিতিত ইথানল আৰু কাৰ্বন ডাই অক্সাইডৰ শক্তি বনিব, যোনটো কোৱা হয় অবাত শ্বসন বুলি। তাৰপিছত কি হ'ব, অক্সিজেন কম থাকিলে কি হ'ব, পেশীকোষত লেক্টিক এচিড আৰু শক্তি বনিব, যোনটো তিনিটা কাৰ্মযুক্ত হয়, আৰু যেতিয়া অক্সিজেন উপস্থিতি থাকিব তেতিয়া কি হ'ব, পাইৰুভেটটো কাৰ্বন ডাই অক্সাইড, তিনিটা কাৰ্বন ডাই অক্সাইড বনিব আৰু পানী আৰু শক্তি বনিব। এই যে অক্সিজেন উপস্থিতিত বনে, এইটোক কোৱা হয় অবাত শ্বসন বুলি, মানে এৰোবিক ৰেস্পিৰেচন, এইটোক কোৱা হয় অবাত, এইটোক কোৱা হয় সবাত শ্বসন, বুজিছা, দুটা টাইপৰ থাকে, এইটো মনত ৰাখিবা, অবাত আৰু সবাত। কাক কাককৈ গম পালা, য'ত অক্সিজেন নাথাকে তাক অবাত বুলি কোৱা হয়, য'ত অক্সিজেন থাকে তাক সবাত বুলি কোৱা হয়। এতিয়া এইখিনিলৈকে হৈ গ'ল। এতিয়া চাবা, আমি যে কোষতে যে শক্তি কৈ আছোঁ, সেই শক্তিখিনি আমাক কিয় লাগে জানানে, সেই শক্তিখিনি দিয়ে আমি এটিপি বনাওঁ, এটিপি অণুবিলাকক সংশ্লেষণ কৰা হয়। এটিপি অণু কিয় বনে, এই দেখিছা, এডিপি আৰু এটা যোনটো ঔজৈৱিক ফচফেট থাকে, সেই দুটা যেতিয়া শক্তি পাওঁ আমি, শক্তি পালে সেইটো এটিপিলৈ বনি যায়, আৰু এটিপিটোৱে চব কাম কৰে আমাৰ দেহত, যিমানবিলাক শক্তি মানে আমি যিমান কাম কৰোঁ সেই এটিপিটোৱে শক্তি পাওঁ। এটিপিটো কেনেকৈ কাম কৰে, আকৌ এটিপিটো এই ফচফেট এটা ভাঙি মেলি ওলাই যায়, ওলাই গ'লে সেনেকৈ কাম কৰি থাকে। ঠিকে আছে, ইয়ালৈকে বুজি পাইছা। এতিয়া শক্তি বনি গ'ল, এতিয়া আমি চাব লাগিব যে এই যে শ্বসনত কি হৈ আছে, মানে বিভিন্ন ধৰণৰ প্ৰাণীবিলাকত কি হৈ আছে। প্ৰথমতে আমি চাওঁ প্লাণ্টত, মানে প্লাণ্ট মানে উদ্ভিদত কি হৈ আছে এইটো চাওঁ। এতিয়া তোমালোকে জানা যে উদ্ভিদে পত্ৰৰন্ধ্ৰইদি বায়ু শোষণ কৰি ওচৰে পাজৰে কোষবিলাকত ৰাখি থৈ দিয়ে, বুজিছা।
বায়ুবিলাক পত্ৰৰন্ধন দি শোষণ কৰি মেলি ওচৰ পাজৰত থৈ দিয়ে আৰু তাৰপৰা সিহঁতি কাৰ্বন ডাই অক্সাইডৰ অক্সিজেনবিলাক বিনিময় বা সংহতি যিমানবিলাক কাম কৰে সেইবিলাক তাৰপৰা কৰে। এতিয়া কি হ'ব জানেনে, ইয়াতে এতিয়া অক্সিজেন সিহঁতি ল'ব নে কাৰ্বন ডাই অক্সাইড এৰিব নে কাৰ্বন ডাই অক্সাইড ল'ব নে অক্সিজেন এৰিব সেইটো ডিপেণ্ড, সেইটো সিহঁতি বায়ুমণ্ডলৰ ওপৰতহে, সিহঁতৰ বায়ুমণ্ডল মানে পৰিৱেশ কেনেকুৱা আছে আৰু উদ্ভিদজনৰ প্ৰয়োজনীয়তাৰ ওপৰতহে সিহঁতি সেইটো কৰি থাকে। এতিয়া কি হয়, তোমাকে জানা সালোক সংশ্লেষণ হয়, সালোক সংশ্লেষণ মানে ফটোচিন্থেছিছ, যেতিয়া সেইটো হয় তেতিয়া কি হয়, তেতিয়া সিহঁতিটো কাৰ্বন ডাই অক্সাইড বনাই লয়, কাৰ্বন ডাই অক্সাইড বনাই এতিয়া কাৰ্বন ডাই অক্সাইডটো সিহঁতি এৰিব নোৱাৰে কাৰণ কাৰ্বন ডাই অক্সাইডটো সিহঁতি সালোক সংশ্লেষণত দৰকাৰ হ'ব, তেতিয়া কি কৰে সিহঁতি কাৰ্বন ডাই অক্সাইড এৰি নিদিয়ে, সেইকাৰণে দিনৰ ভাগত সিহঁতি কাৰ্বন ডাই অক্সাইড ৰাখি থৈ দিয়ে আৰু অক্সিজেন এৰি দিয়ে দিনৰ ভাগত, বুজিছা, দিনৰ ভাগত, কাৰণ সালোক সংশ্লেষণ দিনৰ ভাগত হয়, সূৰ্যৰ পোহৰ লাগিব দিনৰ ভাগত, তো সেইকাৰণে কি হয় সিহঁতৰ তাত দিনত কাৰ্বন ডাই অক্সাইডবিলাক সিহঁতি ৰাখি থৈ দিয়ে আৰু অক্সিজেনবিলাক সিহঁতি ওলাই পঠাই দিয়ে, বুজিলা। তাৰপিছত কি হ'ব, যেতিয়া ৰাতি হ'ব, ৰাতিটো সিহঁতি সালোক সংশ্লেষণ নকৰে, তেতিয়া কি কৰিব আকৌ, তেতিয়া অক্সিজেনবিলাক ৰাখিব, তেতিয়া কাৰ্বন ডাই অক্সাইডবিলাক ওলাই দিব, বুজিছা। সিহঁতি মানে এইটো ভুল কনচেপ্ট, এইটো ভুল ধাৰণা যে অকল সিহঁতি অক্সিজেন এৰি থাকে আৰু কাৰ্বন ডাই অক্সাইড লৈ থাকে, সেনেকুৱা নহয়, সিহঁতকো কাৰ্বন ডাই অক্সাইড দৰকাৰ, অক্সিজেন দৰকাৰ হয়, কিন্তু সিহঁতি দিনৰ সময়ত কি কৰে, সিহঁতি কাৰ্বন ডাই অক্সাইডবিলাক বেছি দৰকাৰ হয়, কাৰণ সালোক সংশ্লেষণ হওঁতে কাৰ্বন ডাই অক্সাইড লাগিব, সেইকাৰণে কাৰ্বন ডাই অক্সাইড ধৰি ৰাখি দিয়ে আৰু অক্সিজেনবিলাক এৰি দিয়ে আৰু সেই অক্সিজেনবিলাকে আমি পাই থাকোঁ, বুজিছা। আৰু ৰাতিৰ ভাগত যেতিয়া সালোক সংশ্লেষণ নহয় তেতিয়া সিহঁতি কাৰ্বন ডাই অক্সাইডবিলাক এৰি দিয়ে, দিনৰ ভাগত নেৰে ৰাতিৰ ভাগত এৰে, বুজিলা উদ্ভিদৰ ক্ষেত্ৰত কি হ'ল, বুজি পালা। এতিয়া আমি চাওঁ যোনবিলাক পানীত থকা প্ৰাণী থাকে সিহঁতি পানীত অক্সিজেনৰ পৰিমাণটো কম মাটিৰ তুলনাত, সেইটো জানো। এতিয়া সেইকাৰণে কি কৰে সিহঁতি এবাৰে, সেইকাৰণে চাবা যোনবিলাক পানীত থকা জন্তু আছে সিহঁতি মুখখন বহুত সোনকালে সোনকালে মেলে, যাতে বহুত একেলগে এবাৰতে মানে বহুতখিনি লৈ ল'ব পাৰে। মাছবিলাকে কি কৰে জানা, মাছবিলাকে একেলগে বহুত পানী খাই দিয়ে, খাই মেলি কি কৰে, সিহঁতৰ পিছফালে ফুল থাকে, গলৰ এইখিনিত ফুল বুলি থাকে, সেই ফুলেদি কি কৰে পানীখিনি ওলাই দিয়ে, কিন্তু এই ফুলৰ ওচৰৰ ৰক্তজালিকাবিলাক থাকে যে সেইবিলাকে কি কৰে পানীখিনি ওলাই দিওঁতে পানীৰ পৰা অক্সিজেনটো ধৰি ৰাখি থৈ দিয়ে, সিহঁতি এনেকৈ নিজৰ অক্সিজেনবিলাক লয়। এতিয়া আমি প্ৰথমতে উদ্ভিদত কি হয় পঢ়িলোঁ, তাৰপিছত আমি পানীত থকা প্ৰাণীৰ কি হয় পঢ়িলোঁ, এতিয়া স্থলস্থৰ পানীত কি হয়, স্থলস্থৰ পানীত মানে টেৰিষ্ট্ৰিয়েল অৰ্গেনিজম প্ৰাণীত কি হয় যে সিহঁতৰ যোনটো উশাহ লোৱা শ্বসন যোনটো কৰা যন্ত্ৰ আছে সেইটো বহুত ধুনীয়াকৈ বনোৱা থাকে, যাতে আমি যেতিয়া অক্সিজেন বা যিকোনো অক্সিজেনৰ ওচৰত আহি পাওঁ আমাৰ নিজে নিজে উশাহটো ল'ব পাৰি। গতিকে মানুহৰ ক্ষেত্ৰত আমি চাওঁ, মানুহৰ ক্ষেত্ৰত কি হয় জানেনে, মানুহৰ ক্ষেত্ৰত নাসাৰুদ্ধ বুলি এটা অংগ থাকে যোনটোক নষ্ট্ৰিল বুলি কোৱা হয় ইংলিছত। নাসাৰুদ্ধত কি থাকে, যেতিয়া আমি উশাহটো লওঁ নাসাৰুদ্ধৰ ভিতৰতে নোম কিছুমান থাকে, নাকৰ ভিতৰত আমাৰ নোমবিলাক থাকে যে, সেই নোমবিলাকে কি কৰে অক্সিজেন মানে বায়ুবিলাকক চেকি লয়, ফিল্ট্ৰেট কৰি লয়, চেকি লয় যাতে মানে ভাল বায়ুখিনিহে যাব পাৰে। আৰু এই কাৰ্যত কোনে সহায় কৰে জানা, শ্লেষ্মাই সহায় কৰে, তাতো শ্লেষ্মা থাকে, সেই শ্লেষ্মাখিনিয়ে সহায় কৰে। আৰু এতিয়া অক্সিজেন উশাহখিনি আমাৰ ভিতৰত মানে বায়ুখিনি আমাৰ ভিতৰত গুচি গ'ল, কিন্তু বায়ুখিনি ভিতৰত যাওঁতে যে মই তোমাক দেখাই আছোঁ, মই আৰু এটা বনাই আনিছোঁ তোমাকৰ কাৰণে, এইটো নহয় ৰ'বা, এইটো চাবা, আমি এতিয়া এইটোত চাবা, ইয়াত দি আমি উশাহ ল'লোঁ, উশাহ লওঁতে ইয়াত যোনবিলাক নোমবিলাক আছিলে বা শ্লেষ্মা আছিলে সেইখিনি বিশুদ্ধ কৰি দিলে, মানে চেকি ল'লে বায়ুখিনি, তাৰপিছত ভিতৰলৈ গ'ল। এতিয়া বায়ুখিনি যে ইয়াত এই পাইপডালত লাগি নাযায়, কিয় লাগি নাযায় জানেনে, ইয়াত টেটু নলীডালত এইবিলাকত উপাস্থি আঙুলি বুলি কিছুমান অংগ থাকে, এই উপাস্থি আঙুলিবিলাক এনেকৈ এনেকৈ এই আমাৰ এই আঙুঠিৰ নিচিনা থাকে মানে, বুজিছা, এনেকৈ এনেকৈ, গতিকে কি হয় উশাহবিলাক ইয়াত ৰাখি থাকিব নোৱাৰে বা মানে বায়ুখিনি ইয়াত ৰখি থাকিব নোৱাৰে, বায়ুখিনি ধুনীয়াকৈ সোমাই আহে, সোমাই আহি কি হ'ব, প্ৰথমতে ব্ৰংকাইত যাব, ব্ৰংকাই কিখিনি কোৱা হয়, তাত ব্ৰংকাইলছ থাকে, তাৰপিছত বায়ুমোনা থাকে, আৰু বায়ুমোনা এইখিনি যদি এই বায়ুমোনাটো দেখিছা, এই বায়ুমোনাটো যদি আমি ডাঙৰ কৰি দিওঁ তেতিয়া এনেকুৱা কিছুমান বস্তু থাকে যোনবিলাকক বায়ুকূপ বুলি কোৱা হয়, এনেকৈ গোল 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 বেলুন নিচিনা, বুজিছা, এই বেলুন নিচিনা বায়ুকূপবিলাক থাকে। এতিয়া কি হয় তোমালোকে চাবা, ইয়াত আমি উশাহটো ল'লোঁ, এতিয়া তোমালোকে আগৰ ক্লাছত পাইছিলাই চাগে আমি উশাহ নিশাহ কেনেকৈ লওঁ, মই আৰু এবাৰ কৈ দিছোঁ তোমালোকক, চাবা যেতিয়া আমি উশাহ লওঁ, উশাহটো লওঁতে কি হয়, এই তোমাকে দেখিছানে এই যে কামি হাড়ডাল দেখিছা, কামি হাড়ডাল আগফালে ওলাই আহে, বুজিছা, আৰু মধ্যচ্ছদা যোনডাল আছে মধ্যচ্ছদাডাল তললৈ গুচি আহে, বুজিছা, মানে কামিহাড়ডাল আগফালে এনেকৈ গুচি আহিলে আৰু মধ্যচ্ছদাডাল তললৈ গুচি আহিলে, কামিহাড়ডাল আগফালে গুচি আহিলে আৰু মধ্যচ্ছদা তললৈ গুচি আহিলে কি হ'ব, আমাৰ যোনটো হাওঁফাও থাকিব, হাওঁফাটোৰ আমাৰ যোনখিনি জাগা আছে হাওঁফাৰ জাগাটো বাঢ়ি যাব, হাওঁফা জাগাটো বাঢ়ি যাবলৈ কি হ'ব, বাহিৰৰ তুলনাত ভিতৰৰ বায়ু চাপ কমি যাব, গতিকে কি হ'ব, আমি বায়ুটো ল'ম যাতে ভিতৰৰ চাপটো সমান হৈ যায় বাহিৰৰ লগত, সেইকাৰণে আমাৰ বায়ুটো লোৱা যাব, ভিতৰলৈ এনেকৈ বায়ুটো সোমাই আহিব, সেইটোকে কোৱা হয় আমি উশাহ লৈছোঁ,
গতি গৈছা গম পাইছা। আৰু বায়ুকোপবিলাক থাকে যে বায়ুকোপবিলাক দেখিছা, বায়ুকোপৰ চাইডে চাইডে এনেকৈ এনেকৈ এগাৰ ৰক্তজালিকাবিলাক থাকে। সেই ৰক্তজালিকাবিলাকতে কি হয়, সেই ৰক্তজালিকাবিলাকতে সিহঁতি এই কাৰ্বন ডাই অক্সাইডবিলাক, আমি যে পঢ়িছিলোঁ হৃদযন্ত্ৰত কাৰ্বন ডাই অক্সাইডবিলাক লৈ আহে বুলি, সেই কাৰ্বন ডাই অক্সাইডবিলাক সিহঁতি লৈ আহে, আৰু কাৰ্বন ডাই অক্সাইডবিলাক লৈ আহি কি কৰে, এই ৰক্তজালিকা দি সিহঁতি বায়ুকোপত দি দিয়ে, বায়ুকোপত দি দিয়ে, আৰু বায়ুকোপত দিয়াৰ পিছত সিহঁতি বায়ুকোপেতো অক্সিজেন লৈ আহিছে, সেই অক্সিজেনখিনি সিহঁতি নিজে লৈ মেলি আকৌ বিভিন্ন অংগলৈকে লৈ গুচি যায়। সেইখিনিলৈকে বুজি পালা? এতিয়া বায়ুখিনি বায়ুকোপৰ পৰা ৰক্তজালিকাই অক্সিজেনখিনি লৈ গ'ল আৰু কাৰ্বন ডাই অক্সাইডখিনি দি দিলে, সেইখিনিলৈকে ঠিকে আছে। এতিয়া কি হ'ব, এতিয়া আমি উশাহটো লৈ আছিলোঁ, এতিয়া উশাহটো এৰিব লাগিব। উশাহটো এৰা টাইমত কি হ'ব, এই যে কামিহাৰডাল আগবাঢ়ি আহিছিল, কামিহাৰডাল আৰু পিছফালে পিছুৱাই যাব, বুজিছা, আৰু মধ্যচ্ছদাডাল আকৌ ওপৰলৈ গুচি যাব, মানে আকৌ আগৰ জেগাত গুচি যাব, মানে কি হ'ব, হাওঁফাৰ জেগাটো আকৌ কমি আহিব। এতিয়া কি হ'ব, ভিতৰৰ বায়ুৰ চাপ বেছি হৈ যাব বাহিৰৰ তুলনাত, বুজিছা, গতিকে কি হ'ব, সেই ফলত আমি উশাহটো এৰিম, মানে বায়ুখিনি ওলাই দিম। সেই বায়ুখিনি ওলাই দিওঁতে কি হ'ব, আমি উশাহটো এৰা হয়। সেনেকৈয়ে আমাৰ পদ্ধতিটো চলি আছে। আমি যেতিয়া উশাহ ল'ম কেনেকৈ, কামিহাৰডাল আগবাঢ়ি যাব, মধ্যচ্ছদাডাল তললৈ গুচি আহিব, যাৰ ফলত উশাহ ইয়াৰ হাওঁফাৰ জেগাখিনি বাঢ়ি যাব, যাৰ কাৰণে কি হ'ব, আমি উশাহখিনি ল'ম ভিতৰলৈ, বুজিছা। আৰু যে তাৰপিছত এই বায়ুকোপবিলাক থাকিব, বায়ুকোপবিলাকৰ কাষত ৰক্তজালিকা থাকিব, ৰক্তজালিকাই কি কৰিব, সেই অক্সিজেনখিনি ইয়াৰ পৰা লৈ মেলি বিভিন্ন অংগলৈকে লৈ গুচি যাব, আৰু কাৰ্বন ডাই অক্সাইডবিলাক ইয়াত দি থৈ গুচি যাব। এতিয়া ইয়াত এতিয়া কাৰ্বন ডাই অক্সাইড ভৰ্তি হৈ আছে, হা, এতিয়া কি হ'ব, আমি আকৌ মধ্যচ্ছদাডাল ওপৰলৈ গুচি যাব, কামিহাৰডাল আকৌ ঘূৰি নিজৰ জেগালৈ গুচি যাব, তেতিয়া কি হ'ব, ভিতৰৰ বায়ুচাপটো বাঢ়ি যাব বাহিৰৰ তুলনাত, তেতিয়া কি হ'ব, আকৌ আমি বায়ুখিনি বাহিৰলৈ ওলাই পঠাই দিম, সেই বায়ুখিনি বাহিৰলৈ ওলাওঁতে আমি উশাহটো এৰিম। এইটো পদ্ধতিয়ে হৈ আছে, বুজিছা। আৰু এইটো হোৱাৰ পিছত কি হ'ব, এতিয়া চাবা, আমিতো মানুহটো বহুত ডাঙৰ মানুহ, আমি মানে আমাৰ গঠনটো বহুত ডাঙৰ, বা আমাতকৈ ডাঙৰ ডাঙৰ জন্তু আছে, তো ইমানবিলাক জন্তুৰ তাত অকল ব্যাপন চাপে গোটেই অংগলৈকে অক্সিজেন পঠাব নোৱাৰে, সম্ভৱেই নহয়, গোটেই অংগবিলাকলৈ অক্সিজেন যাই নাপাব, কিছুমান অংগলৈকেহে যাই পাব। গতিকে কি হ'ব জানানে, আমাৰ তেজত কিছুমান ৰঞ্জক পদাৰ্থ থাকে, যোনে অক্সিজেনবিলাকক যোনবিলাক আমাৰ অংগত গৈ পোৱা নাই, বা যোনবিলাক কোষত অক্সিজেন গৈ পোৱা নাই, সেইবিলাক কোষলৈকে অক্সিজেনখিনিক লৈ যাব পাৰিব। সেই ৰঞ্জক পদাৰ্থটো কি বুলি কোৱা হয় জানানে, হিমগ্ল'বিন বুলি কোৱা হয়, তোমালোকে চাগে শুনিছা নামটো। সেই বস্তুটোক হিমগ্ল'বিন বুলি কোৱা হয়, বুজিছা। এই হিমগ্ল'বিনৰ আকৌ এই অক্সিজেনৰ প্ৰতি আসক্তিটো বহুত বেছি কাৰ্বন ডাই অক্সাইডৰ তুলনাত, সেইকাৰণে কি কৰে সিহঁতি, এই বায়ুকোপৰ পৰা যেতিয়া ৰক্তজালিকাই অক্সিজেনবিলাক লৈ যায়, তেতিয়া কি কৰে, এই হিমগ্ল'বিনৰ লগত লগ লাগি লৈ যায়, হিমগ্ল'বিনৰ লগত লগ লাগি লৈ গ'লে হিমগ্ল'বিনে যোনবিলাক কোষত গৈ পোৱা নাই সেইবিলাক কোষলৈকেও লৈ যাব, বুজিছা। আৰু কাৰ্বন ডাই অক্সাইড অক্সিজেনতকৈ পানীত বেছিকৈ দ্ৰৱীভূত হয়, বুজিছা, সেইকাৰণে আমাৰ কাৰ্বন ডাই অক্সাইড যে আমি পানীত থাকে, আমাৰ পানীত থাকে বোলে, কাৰ্বন ডাই অক্সাইড যে আমাৰ তেজত থাকে, সেইটো সদায় দ্ৰৱীভূত অৱস্থাতে থাকে, সেইকাৰণে দ্ৰৱীভূত অৱস্থাত পৰিবহণ হয় কাৰ্বন ডাই অক্সাইড, বুজিছা। আজি আমি এইখিনি বস্তুৱে পঢ়িলোঁ, প্ৰথমত আমি পঢ়িলোঁ কি পঢ়িলোঁ, প্ৰথমত কেনেকৈ গ্লুক'জটোৰ পৰা মানে খাদ্যটোৰ পৰা কেনেকৈ শক্তি বনিলে, এটা অক্সিজেন অনুপস্থিতিত কেনেকৈ বনিলে, অবাত শ্বসন বুলি ক'লোঁ, এটা অক্সিজেন থাকোঁতে কেনেকৈ বনিলে, যোনটোক অবাত শ্বসন বুলি ক'লোঁ, আৰু এটা অক্সিজেন কম থাকিলে যেতিয়া পেশীবোৰত কেনেকৈ হয় সেইটো পঢ়িলোঁ, বুজিছা। আৰু তাৰপিছত আমি এতিয়া এটিপি কেনেকৈ বনে, মানে এটিপিটো কি হয়, শক্তি অনু হয়, সেইটো পঢ়িলোঁ। আৰু তাৰপিছত আমি লাষ্টত পঢ়িলোঁ আজি যে আমি উশাহ নিশাহ লওঁতে কেনেকৈ উশাহ লওঁ, কেনেকৈ নিশাহ লওঁ, কি হয় আমাৰ গাৰ ভিতৰত, আৰু এই বায়ুকোপৰ পৰা ৰক্তজালিকা দি তেজ অক্সিজেন ব্লাডখিনি কেনেকৈ লৈ যায় হিমগ্ল'বিনে, আৰু কাৰ্বন ডাই অক্সাইডখিনি কেনেকৈ লৈ আহে, এইখিনি বস্তুৱে পঢ়িলোঁ। আশা কৰোঁ তোমালোকে বুজি পাইছা, যদি কিবা বুজি নোপোৱা মোক সুধিবা, আৰু তোমালোকৰ কাৰণে মই দুইটা দি দিছোঁ, যদি বুজি নোপোৱা সুধিবা, আৰু কিবা যদি থাকে মই তোমালোকক বুজাবলৈ চেষ্টা কৰিম। গতিকে পিছৰটো ভিডিঅ' অহালৈকে আজিলৈ ইমানতে সামৰিছোঁ, ধন্যবাদ।